তাই মোৰ টাইপৰ নাছিল ওকে টু টাইপৰ নাছিল এটা কাম কৰ টু টাইপৰ এজনী বিচাৰি যত তত মুহ মাৰি ফুৰাত কৈ তহঁতৰ মা দেউতাই পছন্দ কৰি দিয়া এজনীকে বিয়া নাপাতাও কিয় মোৰ মতে কি জানো এৰেঞ্জ মেৰেজ ইজ বেষ্ট এইটো আকৌ কেনেকুৱা কথা কেতিয়াও চিনি জানি নোপোৱা ছোৱালী এজনীৰ কথাত না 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 প্ৰব্লেম আছে এটলিষ্ট টাইমো বুজি পাব লাগিব চাছপেঞ্চ মেন চাছপেঞ্চ ইয়াকে কয় বিয়াত আকৌ কিহৰ চাছপেঞ্চ মেইন কেছটো সেইটোৱে না এৰেঞ্জ মেৰেজত ঘৈণীয়ৰ পৰা ঠগ খোৱাৰ চান্সটো কম কিন্তু লাভ মেৰেজ মানে হ'ল তোৰ জীৱনৰ ইচ এণ্ড এভৰিথিং বস্তুৰ সৈতে টোটেল কম্প্ৰমাইজ আৰু লাভ মেৰেজৰ আগত বা পিছত এটা ল'ৰাক মানে টোটেল মিছলীয়া কৰি তোলে জাষ্ট থিংক মেন জাষ্ট থিংক কম্প্ৰমাইজ মিছলীয়া মই বুজা নাই চা এটা এক্সাম্পল ল তোৰ ফ্ৰেঞ্চৰ লগত বহি জাষ্ট পেকটো বাকী চাখনা কেইটামান লৈ মাৰিবলৈ লৈছহে এনেতে আহিলেই নহয় তোৰ গাৰ্লফ্ৰেণ্ডৰ ফোন তুমি ক'ত আছা তুমি আজি ড্ৰিংকছ কৰিছা নেকি তই তেতিয়া কি কবি লগালগে এইটোৱে কবি না তোমাৰ কচম তুমি যিদিনাৰ পৰাই মোক প্ৰমিছ দিছা সেইদিনাৰ পৰা মই এক ড্ৰপো মুখত দিয়া নাই তাৰ পাছতো যে তাই ফোন নাৰাখে কথা পাতিয়ে থাকিব লাগে কিন্তু তই সেইটো সময়ত কি কৰি আছ ঘুটুক ঘুটুককে মালটো দি আছ হয়নে নহয় আৰু চা তোৰ গাৰ্লফ্ৰেণ্ডে ক'লে তুমি চিগাৰেটটো এৰি দিব লাগে হঠাতেনো তই চিগাৰেটটো কেনেকৈ এৰি দিবি ইমান বছৰ আগৰ পৰা তই চিগাৰেটটো খাই আছ আনকি ৰাতিপুৱা তই সেই লেটিনলৈ যাওঁতেও চিগাৰেট এটা লাগে দিনটো এপেকেট দুপেকেট চিগাৰেট খোৱাৰ পাছত তোৰ গাৰ্লফ্ৰেণ্ডৰ আগত কি বুলি ক'ব লাগে মই এটাহে চিগাৰেট খাইছোঁ লাহে লাহে সেইটোও এৰি দিম প্ৰেক্টিকেলি তই কথাটো ভাবিছা চিগাৰেটটোক তই আগৰ পৰা পাই আছনে গাৰ্লফ্ৰেণ্ডক আগৰ পৰা পাইছ পুৰণা কোন বিশ্বাসী কোন চিগাৰেট আৰে আমিওতো ল'ৰা হয় আমিওতো জানো না স্মকিং ইজ ইঞ্জুৰিয়াছ টু হেল্থ হয় নে নহয় তই ঠিকেই কথা কৈছে